স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মই গীতাশ্রীৰ প্ৰথমটো খবৰ ঢকুৱাখানা আৰক্ষী থানাত হাজিৰ সুনীল গগৰ পত্নী পুত্ৰ মাতৃৰ লগতে পৰিয়ালৰ সদস্যসকল ঢকুৱাখানাৰ হিহৰণকাৰী মুণ্ডহীন মৃতদেহটো জাহাংগীৰৰ বুলি চিনাক্ত হোৱাৰ পিছতে নিশা সুনীল গগৰ ঘৰত উপস্থিত হল ঢকুৱাখানা আৰক্ষীৰ দল এটা মঙলবাৰে নিশা আৰক্ষীয়ে সুনীল গগৰ ঘৰত উপস্থিত হৈ পত্নীক পুত্ৰৰ লগতে পৰিয়ালৰ কেইবাজনো সদস্যক সোধা পোছাও কৰিলে সুনীল গগৈক মষ্ট ৱান্টেড ঘোষণা কৰিছে আৰক্ষীয়ে সুনীল গগৈৰ খবৰ দিওঁতালৈ 50,000 টকাৰ ঘোষণা কৰিছে পুৰস্কাৰ ইতিমধ্যে সুনীল গগৈৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰিছে ঢকুৱাখানা আৰক্ষীয়ে ঢকুৱাখানা আৰক্ষী থানাত ৰুজু হৈছে গোচৰ এজাহাৰত সুনীলক মুখ্য অভিযুক্ত উল্লেখ কৰা হৈছে সুনীলৰ ঘৰত আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে বহু নথি পত্ৰ সুনীল গগৈৰ লগতে সহযোগীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে হত্যাৰ নাটক ৰচনা কৰাৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছে ডি এন এ ৰিপৰ্ট অহাৰ পিছতে ফাদিল হল ৰহস্য শিৰচ্ছেদ কৰি হত্যা কৰি জ্বলাই দিয়া হৈছিলে জাহাংগীৰ হুছেইনক পৰিকল্পিতভাৱে ৰচনা কৰা হৈছিল সমগ্ৰ ঘটনা জাহাংগীৰক হত্যা কৰি নিজৰে মৃত্যু ঘটা বুলি নাটক ৰচিছিল সুনীল গগৈয়ে বীমাৰ টকাৰ লোভতে সুনীলে ৰচনা কৰিছিল এই সমগ্ৰ নাটকৰ এপ্ৰিল মে মাহত সুনীল গগৈয়ে লাভ কৰিছিল 41 লাখ টকা বীমা বুধবাৰে স্বীকৃত সম্পন্ন হ'ব আই পি এছ বিষয়া তথা ৰাজ্যৰ গৃহ সচিব শিলাদিত্য চেতিয়া আৰু পত্নীৰ একেলগে জ্বলিব দুখনকৈ চিতা ইতিমধ্যে জি এম চি এইচত ৰখা হৈছে শিলাদিত্য চেতিয়াৰ নচৰ দেহ আজি মৰণোত্তৰ পৰীক্ষাৰ পিছতে স্বীকৃত সম্পন্ন কৰা হ'ব আনহাতে এতিয়া নেম কেয়াৰ হাস্পতালতে আছে শিলাদিত্য চেতিয়াৰ পত্নী আগমনী বৰবৰুৱাৰ নচৰ দেহ করিমগঞ্জৰ বদরপুৰত তাজুৰ তল গাঁৱত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা নেৰানেপেৰা বৰষুণৰ ফলতে পাহাৰৰ মাটি খহি একেটি পৰিয়ালৰ শিশুসহ 5 গৰাকীকৈ লোকৰ মৃত্যু মঙলবাৰে মাজনিশা সংঘটিত হয় শোকাবহ ঘটনা মাজনিশা হোৱা পাতিতে পাহাৰৰ মাটিয়ে পুতি পেলালে আব্দুল কৰিমৰ গোটেই পৰিয়ালটো তাজুৰ তল গাঁৱত সংঘটিত এই ভয়ংকৰ ভূমিস্খলনত মৃত্যু ঘটিছে আব্দুল কৰিমৰ পত্নী ৰাইমুন নেচা কন্যা জাহেদা খানম হামিদা খানম আৰু নাতি মেহেদী হাছানৰ পৰৱৰ্তী পৰ্যায়ত ঘটনাস্থলীত উপস্থিত বদৰপুৰ আৰক্ষী এছ ডি আৰ এফ বাহিনী উপস্থিত হৈ তেওঁলোকে অভিযান চলাই উদ্ধাৰ কৰিলে মৃতদেহ করিমগঞ্জত বানৰ ভয়ংকৰ ৰূপ এটা মাহৰ ভিতৰতে দ্বিতীয়টো বানৰ কবলত পৰিছে করিমগঞ্জ নেৰানেপেৰা বৰষুণৰ ফলত ভয়ংকৰভাৱে বৃদ্ধি পাইছে কুচিয়াৰা লংগা আৰু চিংলা নৈৰ জলস্তৰ ইফালে বানৰ কবলত পৰিছে জিলাখনৰ নৈৰ লক্ষাধিক লোকৰ আৰু ঘৰ ভেটি এৰি নিৰাপদ স্থানলৈ ঢাপলি মেৰিছে বানাক্ৰান্তই করিমগঞ্জ জিলাৰ প্ৰশাসনৰ ফালৰ পৰা 30টা আশ্ৰয় শিবিৰ ব্যৱস্থা কৰা হৈছে আশ্ৰয় শিবিৰত আছে প্ৰায় 9,000কৈ লোক বানত অধিক ক্ষতিগ্ৰস্ত হৈছে কালিগঞ্জ ঘোড়ামাৰা বেটাইল উমাপতি ইনাপুৰ সুপ্ৰাকান্দি নীলামবজাৰ আদি অঞ্চল বানৰ কবলৰ পৰা অঞ্চলসমূহত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এছ ডি আৰ এফ বাহিনীয়ে বৰ্তমানলৈকে করিমগঞ্জত বানৰ মাজত আবদ্ধ হৈ পৰা 250গৰাকী লোকক উদ্ধাৰ কৰিছে এছ ডি আৰ এফে জিলাৰ সামগ্ৰিক বান পৰিস্থিতি তথা কুচিয়াৰা লংগাই আৰু চিংলি নৈৰ জলস্তৰ অবিৰতভাৱে বৃদ্ধি পাই আছে 19 আৰু 20 তাৰিখে করিমগঞ্জ জিলাৰ সকলো চৰকাৰী বেচৰকাৰী শিক্ষা অনুষ্ঠান বন্ধ ৰখাৰ নিৰ্দেশনা দিছে প্ৰশাসনে কৃত্ৰিম বানৰ কবলত এতিয়া বিপৰ্যস্ত মহানগৰ বাকী নিশাৰ পৰা হৈ থকা ধাৰাষাৰ বৰষুণৰ ফলতে ঠায়ে ঠায়ে কৃত্ৰিম বানপানী হৈছে চানমাৰী জুৰত ৰুক্মিণী গাঁও হাতীগাঁও কৃত্ৰিম বানৰ তলত শিলপুখুৰী অনিলনগৰ নবীনগৰ পাঞ্জাবাৰী দেলতলা কাহিলীপাৰাকে ধৰি বহু অঞ্চলত হৈছে কৃত্ৰিম বানপানী বুধবাৰে পুৱাৰ ভাগৰে পৰা গৃহবন্দী মহানগৰীৰ একাংশ অঞ্চলৰ বাসিন্দা ব্যস্ত ৰাজপথত একাঁঠু পৰ্যন্ত পানী হৈছে পুৱা শিক্ষা অনুষ্ঠানলৈ ওলাই আহি বিমূৰত পৰি শিক্ষাৰ্থী কিয়নো গুৱাহাটীৰ অধিকাংশ বিদ্যালয়তে চলি আছে পৰীক্ষা পুনৰ প্ৰশাসনত পৰিণত হ'ল চৰকাৰৰ মিছন ফ্লাড ফ্ৰী গুৱাহাটী অভিযান নিশাৰে পৰা হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে কৃত্ৰিম বানপানী ঠায়ে ঠায়ে ব্যস্ত ৰাজপথত একাঁঠু পৰ্যন্ত পানী জমা হোৱাত যাতায়াতৰ ভীষণ সমস্যাৰ সন্মুখীন মহানগৰীত পুৱাৰে পৰা ৰাজপথত যান বাহন চলাচলতো যথেষ্ট অসুবিধাৰ সন্মুখীন আৰোহী চালক মহানগৰীৰ অন্যান্য স্থানৰ দৰে পাঞ্জাবাৰীৰ বতাহগুলি অঞ্চলতেও কৃত্ৰিম বানপানীৰ ফলত দুৰ্ভোগ ভুগিছে মুখ্য নলা জাবৰ পলিথিন বটল ইত্যাদি জমা হৈ থকাৰ ফলতে উফন্দি উঠিছে পানী যাৰ ফলতেই বন্ধ হৈ পৰিছে গোটেই পথছোৱা মঙলদৈ চেনিয়ালপাৰা গাঁৱত বানৰ ফলত বিস্তৰ ক্ষয়ক্ষতি হৈছে ভূটানৰ পৰা নামি অহা বেগা নদীৰ বাঢ়নী পানীয়ে ছিগিছে চেনিয়ালপাৰা গাঁৱৰ পথটো গাঁওখনৰ সকলো খেতিপথাৰ এতিয়া পানীৰ তলত ন ন অঞ্চলত হুৰাহুৰে বাঢ়নী পানী সোমাই আছে উত্তৰ গুৱাহাটীত কৃত্ৰিম বানে অধিক জটিল ৰূপ ধাৰণ কৰিছে নিশাৰে পৰা হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ন ন ঠাই প্লাৱিত হৈছে কেইবাখনো ঠাইৰ আৱাসী এলেকা এতিয়া পানীৰ কবলত ঘৰ এৰি আন ঠাইলৈকে যেন পলাবলগীয়া হৈছে বহু ঠাইত ভাড়াঘৰ বিচাৰিবলগীয়া হৈছে লোকসকলে পানীৰ বাবে
সোমবারে মুখ্যমন্ত্রীর বিশেষ কর্তব্যরত বিষয়া হেমন্ত চৌধুরী আর কামরূপ আয়ুক্ত কীর্তি জলিয়ে বিষয়া অভিযন্তাক লগত লৈ পরিদর্শন করেছিল পানির কবল থাকা গাঁওবর, কিন্তু এতিয়ালৈকে কোনো পদক্ষেপ নোলাত বানত জুরুলা হয়ে থাকা পরিয়ালসমূহৰ মাজতো প্রতিক্রিয়া দেখা গৈছে। গহপুরত সত্রং আর ব্রহ্মাজান নৈর ভয়ঙ্কর রূপ বাহনী পানীয়ে ছিগিছে ব্রহ্মাজানের বহমপুর মহেন্দ্রপুর গাঁত কেইবাটাও পথ, যার ফলত ব্যাহত হয়ে পড়েছে যাতায়াত ব্যবস্থা। প্রশাসনের শীঘ্রে ব্যবস্থা গ্রহণ করবলে দাবি তুলি চলাইছে। সিকিমত প্রকৃতির কাল রূপ 12 জুনের হওয়া বানর ফলত সিকিমত বিআরওয়ে অব্যাহত রাখিছে উদ্ধার অভিযান। সুংথাঙর সিপারে আবদ্ধ হয়ে থাকা পর্যটকসল উদ্ধারের চেষ্টা করে থাকা হয়েছে। বহু পর্যটক সুকলমে উদ্ধার হয়ে পার হয়ে আছে। প্রতিকূল বতৰৰ বাবে উদ্ধার অভিযানত যথেষ্ট বাধার সৃষ্টি হয়েছে। 17 জুনের আরম্ভ হওয়া উদ্ধার অভিযানত এতিয়ালৈকে 100ৰো অধিক পর্যটকক উদ্ধার করবলে সক্ষম হয়েছে সীমান্ত পথ সংস্থায়। 17 জুনের উদ্ধার অভিযানক অধিক তীব্রতর করে তুলিছে সীমান্ত পথ সংস্থায়। উদ্ধার অভিযানের সমান্তরালকৈ বানর বাবে বন্ধ হয়ে পড়া পথসমূহও মুকলির বাবে চেষ্টা অব্যাহত রাখিছে সীমান্ত পথ সংস্থায়। ইতিমধ্যে বন্ধ হয়ে পড়া কেইবাটাও পথ মুকলি করেছে বিআরওয়ে। বর্তমানেও সিকিমের বিভিন্ন ঠাইত আবদ্ধ হয়ে আছে কিন্তু বহু পর্যটক। শিবসাগর দিচাং নৈর বুকুয়েদি দুরুঙা নাওয়ে কণ কণ ছাত্র ছাত্রীয়ে যাতায়াত করেছে বিপদ সংকুল যাত্রা। ইয়া ফেনে ফুটুকারে বাড়ি থাকা দিচাং নৈর বুকুয়েদি প্রতিদিনে এনেকয়ে মরণত হরণ দি শিবসাগর বেদবাড়ী মৌজা আর বকতা মৌজার ইকরাতলী রাইজে যাতায়াত করবলিয়া হয়েছে। মরাণ আরক্ষীর জালত একটা হুটখোর মঙ্গলবার নিশা সাবু আরক্ষী মরাণহাটর 3 নম্বর ওয়ার্ডর নিজা বাসগৃহের পর গ্রেপ্তার করেছে সুভাষ তিরবিরাল নামর হুটখোরটুক আর সাবর এজন গেলামাল ব্যবসায়ীর পর 17 টাকা বিচারি হারাহাস্তি করার অভিযোগ আছে লোকজনের বিরুদ্ধে। তুলগঞ্জত ভয়ঙ্কর অগ্নিকাণ্ড, এখন চাহর দোকানের উপর অগ্নিকাণ্ডর সূত্রপাত। অগ্নিকাণ্ড যা গল সহন করে দোকান মঙ্গলবারে নিশা প্রায় 12 বজাত সংঘটিত হওয়া এই অগ্নিকাণ্ড কেবা লাখ টাকার সামগ্রী ভস্মীভূত হয়েছে। জুইত যা গেছে দোকান ঘর কেবাখনতো নথিপত্র বহুখানি গুরুতর জ্বলি চাখার হয়েছে। প্রচণ্ড গ্রীষ্ম প্রবাহর বাবে মক্কাত 5 শতাধিক হজ যাত্রীর মৃত্যু ঘটিছে। সৌদি আরবর মক্কাত 51 ডিগ্রি সেলসিয়াস পর্যন্ত হয়েছে তাপমাত্রা আর প্রচণ্ড গ্রীষ্ম প্রবাহর ফলত মৃত্যু ঘটিছে 550 গৰাকী হজ যাত্রীর। বুধবার প্রধানমন্ত্রী নরেন্দ্র মোদী মুক্তি করব বিহারের ঐতিহ্যমণ্ডিত নালন্দা বিশ্ববিদ্যালয়ের নতুন সৌহদ বিশ্ববিদ্যালয়খনের মুক্তি অনুষ্ঠানত উপস্থিত থাকবে বিহারের রাজ্যপাল শ্রী রাজেন্দ্র আলেকার, মুখ্যমন্ত্রী নীতিশ কুমার, বৈদেশিক পরিক্রমা মন্ত্রী এস জয়শঙ্কর, কেন্দ্র বিদেশ পরিক্রমা রাজ্যমন্ত্রী পবিত্র মার্থিতা। মন্ত্রিসভার দপ্তরের সাল সলনি করা হল। স্বাস্থ্যমন্ত্রী কেশব মহন্তর দপ্তর সলনি হয়েছে। কেশব মহন্তক পরিবহন বিভাগের দায়িত্ব, মীন আবকারী বিজ্ঞান প্রযুক্তি বিভাগেরও দায়িত্ব দিয়া হয়েছে। তথ্য প্রযুক্তি জলবায়ু পরিবর্তনের দায়িত্বটো আছে। স্বাস্থ্য বিভাগ নিজের হাতলৈ নিলে মুখ্যমন্ত্রী। বিধায়ক পদ ত্যাগ করে আবেগিক হয়ে পড়ল বিজেপির জ্যেষ্ঠ নেতা রঞ্জিত দত্ত। মঙ্গলবারে বিধানসভা কর্তৃপক্ষের হাতত অর্পণ করলে পদত্যাগ পত্র। শোণিতপুর লোকসভা সমষ্টির সাংসদ নির্বাচিত হয়েছে। ভবিষ্যতে বিহালীর উপনির্বাচনত তেওঁৰ দৰে এগৰাকী বিধায়ক লাগে কলে সাংসদ রঞ্জিত দত্ত। বিহালীর উপনির্বাচনত পল্লব লোচন দাস প্রার্থী হবনে নহয় সেয়া দল আর নেতৃত্ব সিদ্ধান্ত লব বলেও করলে মন্তব্য। উপনির্বাচনের প্রতিদ্বন্দ্বিতা করব ভূপেন বরাই। বিহালী সমষ্টির কংগ্রেস প্রার্থী হব ভূপেন বরা দলে সেও সংকেত দিলে নির্বাচন খেলিব। রঞ্জিত দত্ত সাংসদ হওয়ার পিছতে খালি হয়েছে বিহালী আসনখন। মীরা বরঠাকুরের বিরুদ্ধে অনুশাসনমূলক ব্যবস্থা লব প্রদেশ কংগ্রেসে। দলের অনুশাসন ভঙ্গ করার বাবে মীরা বরঠাকুরের বিরুদ্ধে কঠোর পদক্ষেপ লব বলে কলে এ পি সি সির সভাপতি ভূপেন বরাই। দলের ভিতরের কথা বাহির প্রকাশ করলে নেতৃত্বে হাত সাবতি বহি না থাকে বলে হুঙ্কার ভূপেন বরার। কামপুর যমুনামুখ সাংসকি কার্বি আংলং সংযোগ পথের উপরেদি পানি বাগুড়িছে যার ফলত যাতায়াত ব্যাহত হয়েছে। অবশ্যই কোনো কোনো অঞ্চলত বান কিছু কমিছে কিন্তু বহু ঠাইত এটিও বানপানী আছে যার ফলত বহু পরিয়ালে এতিয়াও পানির মাজতে থাকিবলগিয়া হয়েছে, নিরাপদ স্থানলৈ গতি কৰিছে। আনহাতে খরালিত শুই বহি কটোৱা জলসম্পদ বিভাগটোৱে মথাউরি নির্মাণের কামবর সোমবারে কামপুরের সাংসকিত শুভারম্ভণি করলে। বানর মাজত জলসম্পদ বিভাগে কেনেদরে মথাউরি নির্মাণ করব তাক লৈ এতিয়া ডাঙর প্রশ্নের সৃষ্টি হয়েছে। রাজ্যত হয়ে থাকা নেড়ানেপেড়া বরষুণের ফলত ঠায়ে ঠায়ে সৃষ্টি হয়েছে বানপানীর। তার মাজতে গাভরু নদীর প্রবল ঢলে গড়মূরত ছিঙিলে কৃষি বাঁধ। বান্ধটো ছিঙার ফলতে লক্ষিমপুরের লালুক 10খনতকৈও অধিক গাঁও জলমগ্ন হয়ে পড়েছে। শোণিতপুরের বরচলার ধীরামুখত হাহাকার পরিস্থিতি। ফেনে ফুটুকারে উফন্দি উঠিছে ধীরাই নৈখন। ধীরাই নৈর বাহরী পানীয়ে কেইবাটাও পরিয়ালের বাসগৃহ নিলে উটুয়ায়। লগতে এটা পথতো নিশ্চিহ্ন করেছে পথ এটা বাহরী পানীয়ে। লগতে খহনীয়া ভয়ঙ্কর রূপত দিক বিদিক হেরুয়াইছে নৈর পরিয়ায়। ধারাষার বরষুণের মাজতে উত্তর গুয়াহাটির বিভিন্ন ঠাইত ভূমিস্খলন। শ্রী শ্রী অশোকান্ত দেওয়ালয়ত খহি পড়েছে পাহাড়ের প্রকাণ্ড শিল। অশোকান্ত দেওয়ালয় কুর্ম জনার্দন মন্দিরের কাষতে সংঘটিত ঘটনাটি।
উত্তর গুয়াহাটির অশ্বক্লান্ত দেবালয়ৰ কাষত জটাধৰ পাহাৰতো ভূমিস্খলনৰ ঘটনা ভূমিস্খলনত তিনিটা পৰিয়ালৰ ঘৰ ক্ষতিগ্ৰস্ত হৈছে কঠোৰভাৱে ৰক্ষা পৰিছে পৰিয়ালৰ লোকসকল নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলতে বিধ্বস্ত হৈ পৰিছে শিৱসাগৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শিৱসাগৰ ভটিয়াপাৰ ৰূপহীমুখ চাউলকৰা ডিমদ মৰণ ফাণ্ডলৈ পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ ঠায়ে ঠায়ে দ গাঁত হৈ থকাৰ বাবে পথটোত বৰষুণৰ পানী জমা হোৱাত অধিক বিপদজনক হৈ পৰিছে যাতায়াত মানকাছৰ কৃত্ৰিম বানৰ সংহাৰী ৰূপ নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত দক্ষিণ হালমৰা মানকাছৰ জিলাৰ বাটপথ বুৰ গৈছে বানপানীত মানুলিয়াপাৰা অঞ্চলৰ বহু লোকৰ ঘৰ দুৱাৰ এতিয়া পানীৰ তলত বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত অৰুণাচল প্ৰদেশতো ঠায়ে ঠায়ে যথেষ্ট ভূমিস্খলন হৈছে ভূমিস্খলনৰ ফলত ব্যাহত হৈ পৰিছে অৰুণাচলৰ 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বান্দৰদেৱা নিৰ্জুলিৰ যোগাযোগ ব্যৱস্থা ভূমিস্খলনত অৰুণাচলৰ 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ এটা বৃহৎ অংশ ক্ষতিসাধন হৈ তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে পথছোৱাইদি যান বাহন চলাচল বন্ধ হৈ পৰা জনজীৱন যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে ইফালে মটৰচাইকেল আৰোহীসকলক বিকল্প পথেৰে সাৱধানতা অৱলম্বন কৰি আহিবলৈ বা যাবলৈ নিৰ্দেশনা দিয়া হৈছে বৰষুণৰ ফলত অৰুণাচলৰ চিপুটা দৈমুখ পথত আবদ্ধ হৈ পৰে সহ বাহন ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই 17 জুনৰ পৰা ৰাজ্যখনত ৰেড এলাৰ্ট জাৰি কৰি থৈছে বৰষুণৰ সতৰ্কবাণী দিছে সেই অনুসৰিয়ে এতিয়া ৰাজ্যখনৰ ঠায়ে ঠায়ে নেৰানেপেৰা বৰষুণ ফলত ব্যাহত হৈ পৰিছে জনজীৱন অৱশেষত ছিকিমত আবদ্ধ হৈ থকা 1200 পৰ্যটকৰ 64গৰাকী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সোমবাৰে আৰু খৰস্ৰোতা তিষ্টানৰ ওপৰত থকা ভগ্ন দলংখন মেৰামতি কৰাৰ পিছতে যোগাযোগ ব্যৱস্থা কিছু উন্নত হ'ল চুংথাং আৰু মংগনৰ মাজত পথ সংযোগ ব্যৱস্থা স্থাপন কৰা হৈছে ছিকিমত হেলিকপ্টাৰৰ ব্যৱহাৰ কৰি উদ্ধাৰ অভিযান ব্যৰ্থ হ'ল তাৰ পিছতে পথেৰে পৰ্যটকসকলক উদ্ধাৰ কৰি আছে প্ৰশাসনে দ্ৰুত গতিত চলি আছে উদ্ধাৰ অভিযান প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত কিছু ব্যাঘাত জন্মিছে যদিও তিষ্টা নৈৰ দলংখনেৰে অব্যাহত আছে আবদ্ধ পৰ্যটকক উদ্ধাৰ কৰাৰ অভিযান ছিকিমত SDRF NDRF আৰু সেনাৰ উদ্ধাৰকাৰী দলে নিৰন্তৰ কাম কৰি আছে পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰ অভিযানত সহযোগ কৰিছে বৰ্ডাৰ ৰোডছ অৰ্গেনাইজেচনেও আৰু 12 আৰু 13 জুনত হোৱা ধাৰাষাৰ বৰষুণৰ পিছতে ছিকিমত ভয়ংকৰ ভূমিস্খলন আৰু বানে প্ৰলয়ৰ সৃষ্টি কৰিছিল ছিকিমৰ একাধিক পথ তিষ্টা নৈৰ পানীৰ ঢলে উটুৱাই নিছিল ভূমিস্খলনতো বহুকেইটা পথ আবদ্ধ হৈ পৰিছিল আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছিল ছিকিমৰ মংগন জিলা বেছিভাগ অঞ্চলত বহিৰ্বিশ্বৰ সৈতে সংযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিছিল ফলত লাচুং চহৰত আবদ্ধ হৈ পৰিছিল প্ৰায় 1200 পৰ্যটক ইয়াৰ ভিতৰত আছিল 15গৰাকী বিদেশী পৰ্যটকো 11 জুনত সংঘটিত ডিফুৰ হুকুৰি টিচপিৰ হত্যাকাণ্ডৰ নতুন পাক পিতৃৰ পৰকীয়া প্ৰেমৰ বাবেই পুত্ৰই হত্যা কৰিছিল চুকুৰি টিচপিক আৰু আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে চাঞ্চল্যকৰ কথা মুকুৰাম টেৰাং নামৰ যুৱকজনৰ পিতৃ হৰসিং টেৰাঙেৰে প্ৰেমৰ সম্পৰ্ক আছিল চুকুৰি টিচপিৰ প্ৰায় 3 বছৰ ধৰি প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি আহিছিল হেনো মুকুৰাঙৰ স্বীকাৰোক্তি অনুসৰি চুকুৰি টিচপিৰ ঘৰ নিৰ্মাণ কৰি দিছিল মুকুৰাঙৰ পিতৃ হৰসিং টেৰাঙে চুকুৰি আৰু হৰসিঙৰ প্ৰেমৰ কথাও জানিছিল চুকুৰিৰ ভগ্নীয়ে দেউতাকৰ অবৈধ প্ৰেম সহ্য কৰা নাছিল মুকুৰাঙৰ যাৰ পৰিস্থিতিতে হত্যা কৰিছিল চুকুৰিক আৰু চুকুৰি টিচপিৰ হত্যাত মুকুৰাঙক সহযোগ কৰিছিল ৰাংচিনা ৰংপি প্ৰবীণ ৰংপি নামৰ লোক দুজনে হত্যাকাণ্ডত সহযোগ কৰা প্ৰবীণ ৰংপি আছিল প্ৰাক্তন বিদ্ৰোহী সংগঠনৰ KPLTRৰ সদস্য দিবাপুৰৰ পৰা 50,000 টকাত অনা হৈছিলে 7.65mm পিষ্টল সেই পিষ্টলেৰে গুলীয়াই হত্যা কৰা হৈছিল হত্যাকাণ্ডৰ দিনা মুকুৰাং টেৰাঙৰ বন্ধুৰ সৈতে চাৰিওজনে বাহৰ পাতিছিল ডিফুৰ কামাখ্যা হোটেলৰ কোঠাত চুকুৰি টিচপিক হত্যাৰ পিছতে মাটিপুঙত দলদলি ধনশিৰি পথত 7.65 পিষ্টলটো কলপাতেৰে মেৰিয়াই লুকুৱাই থৈ দিছিল 11 জুনৰ নিশা হত্যাৰ পিছতে পলাতক আছিল চুকুৰি পাঁচজনীয়া হত্যাকাৰীৰ দল তদন্তৰ মাজতে আৰক্ষীয়ে 14 জুনত আটক কৰিছিল মুকুৰাং আৰু ৰাংচিনা তেখেতে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে যি সময়ত অসম তথা উত্তৰ পূৰ্বাঞ্চলত ধাৰাষাৰ বৰষুণে প্ৰলয়ৰ সৃষ্টি কৰিছে সেই সময়তে দিল্লীত পাৰাস্তম্ভই 41 ডিগ্ৰী স্পৰ্শ কৰিছে প্ৰচণ্ড গৰমত দিল্লীৰ ৰাজপথত ডিউটি কৰি থকা যান বাহন আৰক্ষীৰ বাবে দিয়া হৈছে এবিধ বিশেষ জেকেট প্ৰচণ্ড গৰমত জেকেট পিন্ধি ডিউটি কৰিছে দিল্লী আৰক্ষীয়ে কেনেকৈ সম্ভৱ হৈছে এই কথা আচলতে দিল্লী আৰক্ষীক প্ৰদান কৰা এই জেকেটে শৰীৰ শীতল কৰি ৰাখিব পাৰে বিশেষভাৱে নিৰ্মাণ কৰা এই বিশেষ জেকেটৰ পৰা শীতল বতাহ উৎপন্ন হয় যাৰ ফলত
প্রচণ্ড গরমতো শরীর শীতল হয়ে থাকে। দিল্লী আরক্ষীক প্রচণ্ড গরমের পরিত্রাণ পাবর বাবে যোগান ধরা হয়েছে ফ্যানযুক্ত এই বিশেষ জ্যাকেট। জ্যাকেটর জড়িয়ে শরীর শীতল করা সহায় করে প্রতিজন আরক্ষীকে। আচরিত ধরনের জ্যাকেটে এতিয়া সকলোরে দৃষ্টি আকর্ষণ করেছে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মুঠ রাজ্যসভার আসন হল সাতখন, সাতখন আসনের দুখন আসন খালি হয়ে আছে। সর্বানন্দ সোণোৱাল আর কামাখ্যা প্রসাদ দাসাই দেশের নিম্ন সদনলে নির্বাচিত হয়ে যাওয়ার বাবে খালি হয়েছে দুখন আসন। দুখন রাজ্যসভা আসনত কেবল বিজেপিয়ে দিব প্রার্থিত্ব, কারণ বহুধা বিভক্ত বিরোধী হাতত নাই জয়ের। দুইখন আসনের বাবে এ পর্যন্ত বিজেপিত চলিছে বহু গুণাগথা। নাম ওলাইছে রামেশ্বর তেলি, মিশন রঞ্জন দাস, হরেন সিংবে, রাজদীপ রয়। উল্লেখযোগ্য যে রামেশ্বর তেলি, হরেন সিংবে তিনিচুকীয়ার ছাত্র ফাইজান আহমেদের মৃত্যুক লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার পত্র পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা ব্যানার্জীলৈ। চিঠির প্রথমতে মমতা ব্যানার্জীক সম্বোধন, আদরণীয় দিদি বলে শেহতীয়াকৈ আই আই টি খড়গপুরের হোস্টেলত মৃত্যু হওয়া তিনিচুকীয়ার ফাইজানের মৃত্যুর ফরেন্সিক রিপোর্টে তোলপাড় লগাইছে। মেধাবী ছাত্র ফাইজানের পরিকল্পিতভাবে গুলিয়ে আর ডিঙিত আঘাত করে হত্যা করা হয়েছিল। এই সম্পর্ক মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সিবিআই তদন্তর দাবি করেছে। মমতা ব্যানার্জী মেধাবী ছাত্রজনের হত্যাকাণ্ড জড়িত দোষী কঠোর শাস্তির পোষকতা করে সিবিআইর দ্বারা স্বচ্ছ নিকা তদন্তর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় পত্রযোগে অনুরোধ করেছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় 17 জনক প্রেরণ করেছে পত্র। শেহতীয়াকৈ তিনিচুকীয়ার মেধাবী ছাত্র ফায়জান আহমেদর মৃত্যুর রহস্য ফাদিল হয়েছে। আত্মহত্যা নহয়, নির্মমভাবে হত্যা করা হয়েছিল। মেধাবী ছাত্রজনক দ্বিতীয়বারের মরণোত্তর পরীক্ষা পোহরলৈ আহিছে ফায়জানক হত্যা করার কথা। ফাইজান নামৰ ছাত্রজনের মূরত চোকা অস্ত্র আঘাত থকার ডিঙির অংশ চুরিরে আঘাত করার সিন আছিল। আর চাঞ্চল্যকর খবরটো হয়েছে যে পিছফালের ডিঙিত গুলিচালনাও করা হয়েছিল ফাইজানক। 2022 চনের 14 অক্টোবর হোস্টেলের কোঠাত উদ্ধার করা হয়েছিল তিনিচুকীয়ার ফাইজান আহমেদর মৃতদেহ। আই আই টি খড়গপুরের মেকানিক্যাল ইঞ্জিনিয়ারিংয়ের তৃতীয় বর্ষের ছাত্র আছিল ফাইজান আহমেদ। অর্ধগলিত মৃতদেহ উদ্ধার হয়েছিল ফাইজান আহমেদর। পরবর্তী সময়ত ফাইজানের পরিয়ালের আবেদনের ভিত্তিত কলিকতা উচ্চ ন্যায়ালয়ে পুনের মরণোত্তর পরীক্ষার নির্দেশনা দিয়েছিল। তারপরে কবর খান্দি মৃতদেহ উলিয়ায় পুনর্বার ফরেন্সিকর পরীক্ষা করা হয়েছিল। সম্পন্ন হয়েছিল পুনর্বার পরীক্ষা মরণোত্তর। আই আই টির কেজিপি ক্যাম্পাসের ভিতর থাকা হোস্টেলত হত্যার বলি হয়েছিল ফাইজান আহমেদ। প্রথম অবস্থা ফাইজানের মৃত্যুক আত্মহত্যা রূপ দিবল চেষ্টা জেন করেছিল হোস্টেল কর্তৃপক্ষ, কিন্তু পরিয়ালের লোক মানি লওয়া নাছিল। আনকি খড়গপুর আরক্ষীও আত্মহত্যার ঘটনা বলিয়ে কিন্তু প্রথমতে দাবি করেছিল। দ্বিতীয়বার মরণোত্তর পরীক্ষার প্রতিবেদন ফরেন্সিক বিশেষজ্ঞ ডক্টর অজয় গুপ্তায় দাখিল করার পিছনে পোহরলে প্রকৃত ঘটনা। দ্বিতীয়বারের মরণোত্তর পরীক্ষার প্রতিবেদনত উল্লেখ আছিল কেনে হত্যা করা হয়েছিল ফায়জানক। মরণোত্তর পরীক্ষার প্রতিবেদনত উল্লেখ করা অনুসরণ ফায়জানক পিছফালের পয়েন্ট ব্ল্যাঙ্ক রেঞ্জত গুলিচালনা করেছিল। আদালতে ফায়জান আহমেদের শরীরের ডিঙির বাহিরের সৌফালের উপরের অংশের ভিডিও আর স্টিল ফটো জমা দিবলে কৈছিল। কলিকতা উচ্চ ন্যায়ালয়ের ন্যায়াধীশ সলনি হয়েছে। বর্তমান গোচরটির ন্যায়াধীশ অমৃতা সিনহার আদালতের শুনানি হব আর এই প্রতিবেদনের পিছতে আই আই টি খড়গপুর কর্তৃপক্ষ আর এস আই টিয়ে উত্তর দিব লাগিব বলে মন্তব্য করেছে মাতৃয়ে। লক্ষণীয়ভাবে এস আই টি আর আরক্ষীর ভাষ্যের ওলোটা ফলাফল উলুয়াত প্রতিক্রিয়া হয়েছিল। আই আই টি খড়গপুরত এইবার এগারী ছাত্রীর রহস্যজনক মৃত্যু। তৃতীয় বর্ষের এগারী মেধাবী ছাত্রীর মৃতদেহ উদ্ধার হয় আই আই টি খড়গপুরের চৌহদত। উদ্ধার হওয়া দেবিকা পিল্লাই নামের জৈব বিজ্ঞান আর জৈব প্রযুক্তিবিদ্যা বিভাগের ছাত্রীগীর ঘর কেরালার আর ছাত্রীগী আত্মহত্যা করা বলে দাবি করেছে আই আই টি কর্তৃপক্ষ। সোমবার হোস্টেলের চৌহদতে উদ্ধার হয়েছিল দেবিকা পিল্লাই নামের ছাত্রীগীর মৃতদেহ। আই আই টি খড়গপুর চৌহদর সরোজিনী নাইডু ইন্দিরা গান্ধী হোস্টেলের সমাজ সেবা আর সাংস্কৃতিক বিভাগের সম্পাদিকা আসে, অত্যন্ত মেধাবী আছিল ছাত্রীগী। ডিগবা বরজান শিবপদ্রের সমীপত উদ্ধার হয়েছে মৃতদেহ। পানিত পড়ে থাকা অবস্থা মৃতদেহ বালিজান খ্রিস্টান গাঁওয়ের নিবাসী মটক মার্সেল লবন্ডো বলে চিনাক্ত করা হয়েছে। উল্লেখযোগ্য যে যাকালি 2 মান বজার নিরুদেশ হয়ে আছে লোকজন। খানাপাড়া উড়ান হেডুর তলত ড্রাগসের বিরুদ্ধে বশিষ্ঠ আরক্ষীর অভিযান। সোমবারে নিশা চলোয়া অভিযানত মিরো পেগো নামের এজন ড্রাগস সরবরাহকারী ধরেছে। 36টা ড্রাগস ভর্তি কন্টেইনার উদ্ধার করেছে। গ্রেপ্তার হওয়া ড্রাগস সরবরাহকারীটির ঘর হয়েছে ধেমাজি।
পুনাইত রিনুয়াল ফাউন্ডেশন নামৰ নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যু ঘটিছে আৰু দেৱজিৎ নন্দী নামৰ যুৱকজনৰ ৰহস্যজনক অৱস্থাত মৃত্যু বিগত ছটা মাহে কেন্দ্ৰটোত আছে নিশা হঠাৎ অসুস্থ হৈ পৰাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে মঙলবাৰে চিকিৎসালয়তে মৃত্যু ঘটে পুনাইত টঙিয়াগাঁৱত কণমানী পুত্ৰ হত্যা কৰিছে পাখান পিতৃয়ে মাতৃ কোলাতে দাৰে ঘপিয়াই হত্যা কৰিছে সন্তানক কোলাত লৈ ফোনত কথা পাতি থকাৰ বাবে খঙত অগ্নিশৰ্মা হৈ পত্নীক আক্ৰমণ কৰিছিল দাৰে ভুলবশতঃ দাৰঘাপ মূৰত পৰাত শিশুটিৰ মৃত্যু ঘটে হত্যাকাৰীজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বিশু তাতিক গ্ৰেপ্তাৰ কৰা হৈছে তিনিচুকীয়াত এখন ৰখাই থোৱা বাহনত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ তিনিচুকীয়াৰ মিছন পাৰা ৰামকৃষ্ণ সেৱা সমিতিৰ সন্মুখত মৃতদেহ উদ্ধাৰ মৃত যুৱকজন জাগুনৰ বিপ্লৱ দেউৰী ঘটনাস্থলীত হিজুগুৰি আৰক্ষী উপস্থিত হৈ ঘটনাৰ প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে অবশেষত উদ্ধাৰ হ'ল কিশোৰ ৰচন বসুমতাৰীৰ মৃতদেহ সোমবাৰে কাৰ্বি আংলঙৰ মাঞ্জাৰ চিলনি বনভোজস্থলীৰ লংনিত নদীৰ প্ৰবল সোঁতত সন্ধানহীন হৈছিল কিশোৰজন এজন বন্ধুৰ সৈতে নদীত গা ধুই থকা অৱস্থাতে সন্ধানহীন হৈ পৰিছিল কিশোৰজন তিনিচুকীয়া পেঙেৰীৰ টেকেৰীত হস্তনিৰ্মিত বন্দুকৰ সৈতে দুই ডকাইতক আটক কৰা হৈছে মহ ক্ৰয় কৰিবলৈ অহা তিনি ব্যক্তিৰ পৰা ডকাইতৰ এই দলটোৱে হস্তনিৰ্মিত বন্দুক আৰু চোকা অস্ত্ৰ দেখুৱাই লুটি নিছিল প্ৰায় নগদ 170,000 টকা আৰু বিভিন্ন নথি পত্ৰ 12 জুনত টেকেৰীত সংঘটিত হৈছিল ডকাইতি কামটো দিছপুৰ আৰক্ষীৰ জালত পৰা চোৰৰ পৰা বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী উদ্ধাৰ হেঙেৰাবাৰীৰ পৰা চোৰ কেইটা ধৰিছে আৰু চোৰ কেইটা গোৰেশ্বৰৰ হিমাংশু বৰ্মন আৰু সচলৰ ৰূপম ৰাভা নগাঁৱত চাঞ্চল্যকৰ ঘটনা দলঙৰ পৰা কলং নৈ জাপ দিলে এজন যুৱকে এছ টি চি দলঙৰ পৰা জাপ দিছে যুৱকজনে উদ্ধাৰ হোৱা নাই এতিয়াও যুৱকজনৰ পৰিচয় যুৱকজনৰ সন্ধানত আছে চলি উদ্ধাৰ অভিযান ইপিনে মঙলবাৰে কলং নৈতে উদ্ধাৰ হৈছে আন এটা অচিনাক্ত মৃতদেহ আইন মহাবিদ্যালয়ৰ সমীপত উদ্ধাৰ মৃতদেহ ঘটনাস্থলী নগাঁও আৰক্ষী উপস্থিত মৃতদেহটো উদ্ধাৰ কৰে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে সদ্যনিৰ্মিত লখৰা উৰণ সেতুত বৃহৎ ফাট মেলিছে নিৰ্মাণৰ ছমাহ নহওঁতেই লখৰা উৰণ সেতুৰ ডিভাইডাৰ খহি পৰাৰ লগতে বিটুমিনৰ পিটছ সকলা সকলে উঠি গৈছে যিকোনো মুহূৰ্তত হ'ব পাৰে কিন্তু অঘটন মহানগৰীত পুনৰ ফুটিল পানীৰ পাইপ এইবাৰ গণেশগুৰিত পানীৰ পাইপ ফুটিল মহানগৰীৰ সঘনে ফুটিবলৈ ধৰিছে পানীৰ পাইপবোৰ এই সন্দৰ্ভত নিৰ্লিপ্ত কিন্তু বিভাগীয় কৰ্তৃপক্ষ চামগুৰিত শিশু খাদ্য বিষক্ৰিয়া চৰকাৰে যোগান ধৰা পুষ্টিকৰ খাদ্য খাই অসুস্থ হৈ পৰিলে শিশু গৰ্ভৱতী মহিলাৰ লগতে 15 জনকৈ লোক বাজিয়া গাঁৱৰ খাগৰাবাৰী 63 নম্বৰ অংগনবাদী কেন্দ্ৰটোৰ পৰা ম্যাদুপলি যোৱা দাইলৰ পৰা বিতৰণ কৰা হৈছিলে দাইলৰ গুড়ি আৰু তাৰ পিছতে এই ঘটনা পশ্চিমবংগৰ ৰঙাপানী ষ্টেচনৰ সমীপত সোমবাৰে যি ৰেল দুৰ্ঘটনা সংঘটিত হ'ল এতিয়া দিনে নিশাই ৰেলপথ মেৰামতিৰ কাম কাজ চলি আছে এতিয়া ঘটনাস্থলীতে পৰি আছে ৰেল লাইনৰ পৰা বাগৰি পৰা কাঞ্চনজংঘা এক্সপ্ৰেছৰ প্ৰায় চূৰ্ণ বিচূৰ্ণ হৈ পৰা সেই ডবাকেইটা ৰেল দুৰ্ঘটনাৰ বাবে কেইবাখনো ৰেলৰ চলাচল বাতিল কৰিবলগীয়া হ'ল বা সময়ৰ সলসলনি কৰিবলগীয়া হ'ল সেই অনুসৰি মঙলবাৰে 5খনকৈ ট্ৰেইনৰ চলাচল বাতিল হৈছে বাতিল কৰা উজনি আৰু নামনি মোৱা কাটিহাৰ শিলিগুৰি ইণ্টাৰচিটি এক্সপ্ৰেছ আৰু শিলিগুৰি কাটিহাৰ ইণ্টাৰচিটি এক্সপ্ৰেছ একেদৰে উজনি আৰু নামনি মোৱা নিউ জলপাইগুৰি হাওৰা শতাব্দী এক্সপ্ৰেছ তথা হাওৰা নিউ জলপাইগুৰি শতাব্দী এক্সপ্ৰেছ বাতিল কৰা হ'ল শিলিগুৰি যুগবাৰী ইণ্টাৰচিটি এক্সপ্ৰেছ মঙলবাৰে বাতিল কৰা হয় আনহাতে নিউ জলপাইগুৰি নিউ দিল্লী ছুপাৰফাষ্ট এক্সপ্ৰেছৰ সময়ো সলনি হ'ল নতুন সময় অনুসৰি 12 বজাত নিউ জলপাইগুৰিৰ পৰা যাত্ৰা কৰিব এক্সপ্ৰেছখনে আনহাতে আলুৱাবাৰী শিলিগুৰি নিউ জলপাইগুৰি পথেৰে কেইবাখনো ৰেলৰ যাত্ৰা পথ সলনি কৰা হৈছে তিনিদিনৰ পিছতে নীলাচলৰ বুকুত আৰম্ভ হ'ব মহা অম্বুবাচী মেলা অম্বুবাচী মেলাৰ বাবে সাজু হৈছে জিলা প্ৰশাসন মন্দিৰ কৰ্তৃপক্ষ অম্বুবাচী মেলালৈ সুদবপ লাখে লাখে ভক্তৰ নীলাচল দৰ্শন কৰা ভক্তসকলে স্নান কৰি দৰ্শন কৰিব বশিষ্ঠাশ্ৰম দেৱালয় অম্বুবাচী উপলক্ষে নীলাচলৰ সমান্তৰালকৈ সন্ধ্যাচলৰ বুকুটো উদ্ভাসিত হ'ব আলোকসজ্জাৰে ভক্তক আদৰিবলৈ সাজু মন্দিৰ কৰ্তৃপক্ষ বিগত বৰ্ষত অম্বুবাচীৰ সময়ত 1 লাখতকৈও অধিক ভক্তৰ সমাগম হৈছিল এইবাৰ তাতোধিক হ'ব বুলি সাজু হৈছে শিৱসাগৰ উত্তৰসাগৰৰ আঠাইসাগৰ বৰ নামঘৰৰ সমীপত এটা সোণৰ মূৰ্তি উদ্ধাৰ 7-8 ইঞ্চিৰ সোণৰ মূৰ্তিটো কৃষ্ণৰ মূৰ্তি গামোচাৰে মেৰি এখন চিঠি আৰু 4 জোৰা তামোল পাণেৰে এখন অচিনাক্ত কোনো লোকে হয়তো এৰি থৈ গৈছে উদ্ধাৰ হোৱা সোণৰ মূৰ্তিটোক লৈ সৃষ্টি হৈছে কিছু চাঞ্চল্য বোকাময় পথে চলাকলা খুৱাইছে তামোলপুৰৰ গোৰেশ্বৰৰ শিঙিমাৰী বাসী ৰাইজে বোকাময় পথত নিৰ্মাণৰ দাবী কৰিছে পকী পথ ব্যৱস্থা কৰিবলৈ ভূঁই ৰুই সাব্যস্ত কৰিছে প্ৰতিবাদ জৰাজীৰ্ণ পথটোৰ নিৰ্মাণত স্থানীয় বিধায়ক ভৱেশ কলিতা আৰু বি টি আৰৰ এম চি এল এ পবিত্ৰ কুমাৰ বৰুৱে কোনোৱে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্তৰ গুৱাহাটীৰ ছাত্ৰ ছাত্ৰীৰ বাবে ভাল খবৰ 50% হ্ৰাস কৰা হৈছে গুৱাহাটী সংযোগী ৰোপৱে ভাড়া জি এন ডি এ কৰ্তৃপক্ষই ঘোষণা কৰিছে কথা আগন্তুক এমাহৰ বাবে বাহাল থাকিব সুবিধা নিৰ্মাণৰ এটা বছৰৰ পিছতে স্থানীয় জল জীৱন মিছনৰ অধীনত নিৰ্মিত কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰৰ হনবিল পানী যোগান আঁচনি দুমাহৰ পৰা বন্ধ হৈ আছে বিশুদ্ধ খোৱা পানী যোগান আঁচনি নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত ভাঙি পৰিছে প্ৰকল্পটোৰ গাৰ দুৱাল প্ৰকল্পটোৰ নিৰ্মাণৰ কাৰ্যত অনিয়মৰ গুৰুতৰ অভিযোগ উঠিছে পশ্চিম আৰু পূব কামৰূপৰ বন সংমণ্ডলৰ ৰঙামাটি মিৰ্জাকে ধৰি বহুকেইখন ঠাইত বন্যহস্তীৰ উপদ্ৰৱ চলাইছে বন্যহস্তীৰ উপদ্ৰৱত অতিষ্ঠ ৰঙামাটিবাসীয়ে এইবাৰ বন বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ পথ অৱৰোধ কৰিছে প্ৰতিবাদ
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সামাজিক মাধ্যমৰ পোস্টত স্থান লাভ কৰা কলিয়াবৰ হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানখনত উপস্থিত হৈ মন্ত্রী কেশৱ মহন্ত সোমবাৰে হঠাৎ সন্ধিয়া উপস্থিত হৈছিল জখলাবন্ধাস্থিত দোকানখনত গামোচা পিন্ধাই শুভেচ্ছাও জনালে কাজিরঙা ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে পৰি থকা প্লাষ্টিকৰ বটল বুটলি প্লাষ্টিকমুক্ত কৰিছে দুজনকৈ যুৱকে মিলি জীৱিকাৰ স্বাৰ্থত কাজিৰঙাৰ ৰাজপথৰ দাঁতিৰ পৰা দুই যুৱকে বুটলিছে প্লাষ্টিক আৰু কাঁচৰ বটল সমান্তৰালকৈ কাজিৰঙাৰ পৰিৱেশ পৰিচ্ছন্নতাৰ ক্ষেত্ৰতো অৱদান আগবঢ়াই গৈছে দুই যুৱকে এৰি পলু পালন কৰি স্বাৱলম্বিতাৰ বাট দেখুৱাইছে টিংখাঙৰ ৰংবৈ পথাৰ গাঁৱৰ উদ্যমী মহিলা দিব্যা কোঁৱৰে এৰি পলু পালন কৰি যথেষ্ট উপাৰ্জন কৰিছে পৰিয়ালটো পোহপাল দিবলৈ সক্ষম হৈছে দিব্যা কোঁৱৰ নামৰ মহিলাগৰাকীয়ে এই কৰ্মৰ পৰামৰ্শ দি উৎসাহ প্ৰেৰণ কৰিছে ৰেচম বিভাগে শোণিতপুৰৰ বৰচলাৰ টুৰিপাম গাঁৱৰ একাংশ মহিলাই ঘৰতে আচাৰ চাবোন প্ৰস্তুত কৰিছে স্বাৱলম্বিতা হৈ নিদৰ্শন দেখুৱাইছে টুৰিপাম গাঁওখনৰ সুনীতা দেৱীৰ নেতৃত্বত চাৰিগৰাকী গৃহিণী মহিলাই গাঁৱতে উৎপাদিত বিভিন্ন ফল মূলৰ আচাৰ প্ৰস্তুত কৰিছে লগতে এই আচাৰবোৰ বজাৰত বিক্ৰী কৰাৰো ব্যৱস্থা তেওঁলোকে কৰিছে জামুগুৰিহাটৰ বালিজুৰিত উত্তৰ নাগশংকৰ আঞ্চলিকৰ গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত স্মৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱা হয় বালিজুৰিৰ বাবু ধনপাল লিম্বু প্ৰেক্ষাগৃহত আয়োজিত এক অনুষ্ঠানৰ কৃতি শিক্ষাৰ্থীসকলক জনোৱা হয় সম্বৰ্ধনা বাক্সা নিকাশী পি টি ছাত্ৰ ছাত্ৰীৰ সম্বৰ্ধনা গোৰ্খা সন্মিলনে জনালে অভিনন্দন অনুষ্ঠানত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ 210গৰাকী কৃতি ছাত্ৰ ছাত্ৰীৰ সম্বৰ্ধনা জ্ঞাপন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি পাহাৰত তামোল খেতিৰ পয়োভৰ কাজিৰঙাৰ দাঁতিৰ কাষৰীয়া কাৰ্বি জনগোষ্ঠীয় গাঁওসমূহৰ বাসিন্দাসকলে পৰ্যটন ব্যৱসায়ক আঁকোৱালি ল'বলৈ আৰম্ভ কৰাৰ লগতে তামোলৰ খেতিৰে মোকলাইছে স্বাৱলম্বিতাৰ উৎপাত গুৱাহাটী ছোৱালী ফুটবলৰ প্ৰসাৰৰ বাবে আয়োজন কৰা হৈছে ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্ট ছোৱালী ফুটবল খেলুৱৈসকলক উৎসাহিত কৰিবৰ বাবে টুৰ্ণামেণ্টৰ আয়োজন সোমবাৰে আয়োজন কৰা হয় এই খেলখন আয়োজন কৰিলে ৰেইনব' ফুটবল কোচিং ক্লাবে য'ত সহযোগিতা কৰিলে আছাম স্কিল ডেভেলপমেণ্ট মিছনে সোমবাৰে অনুষ্ঠিত হোৱা ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্টৰ উদ্বোধন কৰিলে ডি এছ পি নয়নমণি শইকীয়া আৰু অসম মহিলা ফুটবলৰ প্ৰশিক্ষক মঞ্জু চলিহাই টুৰ্ণামেণ্টখন বিজয় হয় গুৱাহাটী ৱাৰিয়াৰ্ছ এফ চি দলটো এইবাৰৰ ভাগ্যোদয় হ'ব পাৰে এইবাৰ অসম ক্ৰিকেটাৰ অসমৰ ৰিয়ান পৰাগৰ জিম্বাবৱে ভ্ৰমণত টীম ইণ্ডিয়া অন্তৰ্ভুক্ত হ'ব পাৰে ৰিয়ান পৰাগ কেইবাগৰাকীও জ্যেষ্ঠ খেলুৱৈয়ে জিৰণি লোৱাৰ বাবে ৰিয়ানে পাব পাৰে আমন্ত্ৰণ 6 জুলাইৰ পৰা টীম ইণ্ডিয়াৰ জিম্বাবৱে ভ্ৰমণৰ প্ৰথমখন টি টুৱেণ্টি খেল আছে ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ still long.